ইসপে কোহোস্ট বলে পরিবর্তন হয় না, নেটওয়ার্ক ইস্যু।
So, good evening, sir. Dr. Basil Dingdo, sir. Good evening, ma'am. Yes, I think you have checked your PPT. Yes, I believe it is visible. I shared my screen once. Yeah.
Okay. Shall I just try it once more? Can just let me know from your end. Yes, yes, you can. Yeah. Yeah, it's very it's visible. Visible? Okay. Yeah. That's good. সুকন্যা আৰু প্ৰস্তুতি তোমালোক আছা তোমালোকে এনেকে আহিলে যিবোৰ মেম্বাৰ যিবোৰ আহিব পাৰ্টিচিপেণ্ট তেওঁলোকক এডমিট কৰি দিবা তোমালোকক কো-হোষ্ট বনোৱা হৈছে হেল্ল' বাইদেউ এই আপুনি মোক কাইণ্ডলি হোষ্টটো দি দিয়কচোন হোষ্ট ন কো হোষ্ট কৰিছিলোঁ এতিয়া হোষ্ট কৰি দিম ন হোষ্টটো অকণমান কওক মই আপোনালৈ বেক কৰিম আকৌ মই হোষ্ট কৰি দিম কৰি ৰ'ব আপুনি মোলৈ মেকেজ হোষ্ট কৰি দিয়ক মোক তোলে মোৰ হেৰিয়ালে গ'লে পাব আপুনি পাইছোঁ কৰিলোঁ কৰিলে ন ঠিক আছে ঠিক আছে এতিয়া গড়গাঁও কলেজৰ তাৰ পৰা লাইভ কৰা হৈছেনে ৰ'ব মই এতিয়া লাইভ কৰিব লাগিব আপুনি যদি মোক হোষ্টটো দিলে মই নাই ঠিক আছে অ'কে মই চাই লওঁ বাইদেউ আগৰ মানে লাইভটো মই কাটি দিব লাগিব ৰ'ব এক মিনিট আৰু মই যে কৰিছিলোঁ সেইটো কি হ'ল বাইদেউ আপোনাৰ চেনেলত লাইভ হৈ আছে মই সেইটো কাটি পেলাই এই গগা কলেজৰ চেনেলত লাইভ কৰি দিছো সেইটো কাটি দিয়া মই আপোনাক লিংকটো দি আছো ৰ'ব